2022 যেতিয়া আপোর সরকার আহিব তেতিয়া তেও এবিলা কথা পাতিব কিন্তু আমার ইয়া দুর্নীতি নির্মূল করিবলগিয়া সমস্যা তো নাই ডেইলি তো আমার দুর্নীতি নির্মূল অভিযান চলি আছে আর অসমর মানুহক ইমান ব্লেটেন্টলি দুর্নীতি পরায়ণ বলি কিয় কয় মইতো জানা দিল্লিত এটা ঘর পারমিশন হলে তিনি মাহ লাগে দিল্লিত এখন সরু কাগজ উলিয়াব গেলে অসমর মানুহক ন মাহ এক বছর লাগে আমার ইয়াতো 15 দিনত হয়ে যায় আজি যোৱা এবছৰৰ পৰা বহুত রাজনৈতিক নেতার অসমৰ প্ৰতি দৃষ্টিভঙ্গী সলনি হৈছে আৰু তাৰ কাৰণে আমিও কৰবাত কৰবাত গৌৰৱ অনুভৱ কৰিব পাৰোঁ যে ঠিক আছে আজি দিল্লীৰ বিধানসভাতো অসমৰ মুখ্যমন্ত্ৰীৰ কথা আলোচনা হয় আগতেতো গাঁও পঞ্চায়ততো আমাৰ কথা আলোচনা নহৈছিল গতিকে মই ভাবোঁ যে এইবিলাক হৈছে ৰিসাৰ্জেন্ট আসামৰ একো একোটা চিম্বল আচলতে মোগলৰ দিনত নহয় পাণ্ডৱৰ দিনৰ পৰাই দিল্লী কেপিটেল হৈ আছে মই আজি এটা টুইট কৰিছোঁ যে ভাৰতৰ ৰাজধানী 5খন হ'ব লাগে কাৰণ দিল্লীৰ যি বৈভৱ সেই বৈভৱটো অসমীয়া মানুহৰো বৰঙণি আছে আজি দিল্লীৰ বছৰি জিডিপি হ'ল 15 লাখ কোটি টকা আৰু আমাৰ হ'ল 5 লাখ কোটি টকা কিন্তু হাজাৰজন অসমীয়া মানুহেওতো তাতে গৈ পেলাই দিল্লীৰ বৈভৱত বৰঙণি যোগাইছে কাৰণ দিল্লী হ'ল নেশ্যনেল কেপিটেল সেইকাৰণে মই আজি ৰাতিপুৱা টুইট কৰিছোঁ যে ভাৰতৰ প্ৰতিখন জোনত ইষ্ট জোনত এখন ভাৰতৰ ৰাজধানী হ'ব লাগে দাক্ষিণাত্যত এখন ৰাজধানী হ'ব লাগে উত্তৰ পূৰ্বত ৰাজধানী হ'ব লাগে কোনোবাই ৰাজধানীক লৈ ৰাজ্যৰ ৰাজধানীৰ লগত ৰাষ্ট্ৰ ৰাজধানী তুলনা হয় নেকি সেইকাৰণে আমাকো গুৱাহাটীখন ভাৰতৰ 5খন ৰাজধানীৰ এখন কৰি দিয়ক তেতিয়া আমিও দিল্লীৰ দৰে বৈভৱশালী হৈ যাম কাৰণ দিল্লীৰ বৈভৱ অকল দিল্লীৰ মানুহে সৃষ্টি কৰা নাইতো ভাৰতৰ সকলো মানুহে গৈ দিল্লীৰ বৈভৱ সৃষ্টি কৰিছে এতিয়া দিল্লীৰ পাৰ্লিয়ামেণ্টেৰী হাউচৰ দৰে কালি যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোক কয় যে মোৰ সংসদ ভৱন এইটো অসম বিধানসভাখন তই এনেকৈ বনাব পাৰিবি নেকি তো মই পাৰিম নেকি গতিকে এটা অবাস্তৱ কথা এটা লৈ পেলাই দিল্লীৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যস্ত হৈ আছে তেওঁ 1200খন স্কুল চলায় মই 40,000 স্কুল চলাওঁ গতিকে যি বস্তু বুজি নাপায় তেওঁলোক হৈছে আমাৰ ইয়াত থকাজনৰ দৰে কথাবিলাক বুজি নাপায় অলাগতিয়াল হুলস্থুল কৰি থাকে।